বন্ধন গোটৰ ঋণ পৰিশোধ কৰিব নোৱাৰি কেনেদৰে তিতাবৰ মহকুমাৰ মেলামাটিৰ এজন যুৱকে নিজ ঘৰ তথা ঘৰৰ সকলো আচবাব বিক্ৰী কৰি সৰ্বশান্ত হ'বলগীয়া হ'ল, সেয়া জানিলে হয়তো আপোনাৰো হিয়া উচুপি উঠিব। হয়, এই ঠাইতে আছিল এটা সুন্দৰ ঘৰ আৰু আছিল এখন সুখৰ সংসাৰ, কিন্তু গোটৰ কবলত পৰি এতিয়া ঘৰটোৰ নামত আছে মাত্ৰ কেইচপৰমান ইটা আৰু সুখৰ সংসাৰৰ নামত আছে মাত্ৰ দুখ আৰু বেদনা। টিভি মোবাইল ঢেঁকী ঘৰৰ সকলো আচবাব বিক্ৰী কৰি শেষ হোৱাৰ অন্তত এতিয়া এই থাকি যোৱা ইটাকেইচপৰা বিক্ৰী কৰিবলৈকো গ্ৰাহক বিচাৰি ফুৰিছে ৰাজীৱ দাস নামৰ এইগৰাকী অসহায় যুৱকে। ইয়াৰ পাছতো উপায়হীন হ'লে হয়তো মৃত্যুকো আঁকোৱালি ল'ম বুলি অতি দুখজনকভাৱে মন্তব্য আগবঢ়াইছে এই যুৱকজনে। বিকিবলগীয়া আছে নে নাই কিবা? এতিয়া সৰ্বশেষ শেষেই আৰু, একোৱেই নাই বিকিবলৈ। কি কৰিব আপুনি শেষ পৰ্যায়ত যদি আপোনাৰ একো নাথাকে? প্ৰিয় দৰ্শকসকল, আজিৰ এই প্ৰতিবেদনত যুৱকজনৰ মুখেৰে জানিম কেনেদৰে বন্ধন গোটৰ কবলত পৰি তেওঁলোকৰ জীৱনলৈ নামি আহিল অমানিশা আৰু কিমান কিমান টকাত বিক্ৰী কৰিলে তেওঁলোকৰ ঘৰৰ সকলো আচবাব তথা ঘৰখন। আৰু লগতে প্ৰকাশ কৰিম এগৰাকী প্ৰতিবেশীৰ মন্তব্যও। সেয়ে আশা কৰিছোঁ আপোনালোকে আমাৰ এই প্ৰতিবেদন শেষলৈকে চাব আৰু ভিডিঅ'টো পাৰে মানে শ্বেয়াৰ কৰিব, যাতে বৰ্তমান অসমত কাঠফুলাৰ দৰে বৃদ্ধি পোৱা এই গোটসমূহৰ কবলত পৰি কেনেদৰে এগৰাকী ব্যক্তি দুৰ্ভোগত ভুগিছে সেই বিষয়ে সকলো অৱগত হ'ব পাৰে। এতিয়া পলম নকৰোঁ, আপোনালোকে চাই আছে ছ'চিয়েল মিডিয়া জাৰ্নেলিজিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি গোটৰ কাৰণে নিজৰ ঘৰ, মাটি, খেতি মাটি সকলোখিনি বিকিবলগীয়া হ'ল বুলি আমি জানিব পাৰিছোঁ। প্ৰথমে আপোনাৰ নামটো জনাবচোন। মোৰ নাম ৰাজীৱ দাস। ৰাজীৱ দাস, আপুনি মেলামাটিৰ নিবাসী? হয়। কওকচোন কি হ'ল কথাটো, আপুনি গোটৰ পৰা, গোটৰ কাৰণে এইখিনি বিকিবলগীয়া হ'ল নেকি? আমি দেখিছোঁ আপোনাৰ ঘৰৰ গোটেই সকলোখিনি নাইকিয়া হ'ল, অকল ভেটিটো আছে আৰু বেৰো আপোনালোকে টুকুৰা টুকুৰকৈ বিকিছে বুলি শুনিছোঁ, ঢেঁকীও বিকিছে বুলি শুনিছোঁ, কওকচোন। এতিয়া গোটত দিবলৈ উপায় নাই, এতিয়া গোটৰ মানুহে নামানে, তোমালোকে যেনেকৈ দিয়া, মাটি বিকি দিয়া, ঘৰ বিকি দিয়া, কি দিয়া নাজানো, আমাক পইচা লাগিব। দাবী কৰাৰ কাৰণে এতিয়া পইচাটো দিবই লাগিব, উপায় নাপায় এইবোৰ টিং ঘৰ বেৰ চেৰ বিকি মেলি দিবলৈ বাধ্য হৈছোঁ। কি কি বিকিলে আপুনি এতিয়ালৈকে? এতিয়ালৈকে আপোনাৰ প্ৰথম মই মাটিখিনি বিকিলোঁ, খেতি মাটি আছিলেহে মাত্ৰ তিনি কঠা মাটি, সেই তিনি কঠা মাটি বিকা বিকি দিয়া হ'ল, তাৰপিছত বিকি গোটত দিলোঁ। তাৰপৰা নেক্সট টাইম গোটত দিব নোৱাৰে, বতৰ পানী বেয়া, হাজিৰা কৰিবলৈও নোৱাৰোঁ, দুই সপ্তাহত দুদিন বা এদিন কৰোঁ, উপায় নাপায় আপোনাৰ। এতিয়া ঘৰৰ টিংখিনি বিকি গোটত দিলোঁ, তাৰপৰা এতিয়া বেৰ চেৰ বিকি এতিয়া নাই আৰু, শেষেই আৰু, ঘৰ উদং হৈ গ'ল আৰু। আচ্ছা, আপোনাৰ পৰিয়ালত কোন কেনেকৈ আছে? পৰিয়ালৰ ল'ৰা দুটি আছে, সৰু সৰু, আৰু আপোনাৰ পত্নী? পত্নী। এতিয়া আপুনি ক'ত থাকে? এতিয়া মই যোৰহাটতে ভাড়া ঘৰ লৈ আছোঁ, তাৰপৰাও এতিয়া গুচি আহিব লাগিব, কি কৰিম, ক'ত থাকিম তাকে চিন্তা কৰি আছোঁ, তাতো ভাড়া ঘৰ পইচা ক'ৰ পৰা দিম। যোৰহাটলৈ আপুনি কেলৈ গ'লগৈ? তালৈ গোটত পইচা দিবলৈ, ঘৰটো বিকি নহওক বুলিয়ে মানে গৈছিলোঁ, তাতো এতিয়া হাজিৰা কাম কৰিবলৈ, বতৰ পানী বেয়া কাৰণে তাতো পইচা পাতি উলিয়াব নোৱাৰা হ'লোঁ। এতিয়া আপোনাৰ বিকিবলগীয়া আছে নে নাই কিবা? এতিয়া সৰ্বশেষ শেষেই আৰু, একোৱেই নাই বিকিবলৈ। কি কৰিব আপুনি শেষ পৰ্যায়ত যদি আপোনাৰ একো নাথাকে? মৰিবই লাগিব আৰু, উপায়টোতো নাই আৰু, এতিয়া গোটেই বিচাৰিলেতো ক'ৰ কি কৰিম, তাৰ বাহিৰে মোৰ অন্য উপায় চিন্তা কৰি পোৱা নাই। কি তেওঁলোকে আপোনালোকক বেছি অতি সজ্জা চলায় নেকি? মানে যিখন হুলস্থুল কৰিব মানে পইচা দিবই লাগে। কেনেকুৱা ধৰণৰ হুলস্থুল চলায় কওকচোন? হুলস্থুল পইচা দিবই লাগিব, এতিয়া ক'ৰ পৰা আনি দিয়া নাজানো, পইচা লাগে তাম। কি কি কিহত কিহত আছে আপোনাৰ গোটকেইটাৰ নাম? বন্ধন গোট আৰু আপোনাৰ ছেটিংছ বুলি এটা আছে। বন্ধন আৰু ছেটিংছ? আপুনি কিমান টকা কিমান টকা লৈছিলে? এটা আপোনাৰ 25,000 লৈছিলে, আৰু এটা আপোনাৰ এনেকৈ দুবছৰীয়া কৰি দিলে। আচ্ছা, এবছৰত তাৰমানে আপোনাৰ মই দুবছৰীয়া কৰাৰ কাৰণে এনেই 1,25,000 হেৰি কৰিলে, মোক দিলে 45,000, 55,000 তেওঁলোকে কাটি দিলে। দুবছৰ সুদ মই ভৰি দিবলগীয়া কাৰণে এতিয়া মই এইটো পৰ্যায় হ'ল। আপোনাৰ সন্তান দুটা আছে বুলি কৈছে, তেওঁলোক চাগে পঢ়ি আছিলে ইয়াত? ইয়াত মেলামাটিত পঢ়ি আছিলে, এতিয়া তাহাঁতৰ মানে এতিয়া পঢ়া শুনা বন্ধ হৈ গৈছে। কিহত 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 পঢ়ি আছিলে? এইটো সৰুটো মানে পি পামেই আৰু আপোনাৰ ডাঙৰটো 5+5। এতিয়া তেওঁলোকৰো পঢ়া শুনা বন্ধ বন্ধ হৈছে, উপায় নাই। এতিয়া আপুনি কি বুলি ভাবিছে, গোটৰ পৰা মানুহবিলাকে পইচা লয়, এই পইচা লৈ মানুহে ধৰক ইয়াৰ পৰা কিবা সুফল পায়নে
বেয়া ফল পায়, আপনি কি কব? এতিয়া মই পাবলৈ মানে মোৰ অৱস্থা দেখি মই আনো যে তেনেকুৱা নহওক সেইটোৱে ভাবি আছোঁ, চিন্তা কৰিছোঁ মোৰ নিচিনা যাতে নহয়। এই গোটবোৰ চলাটো আপুনি বিচাৰে নে নিবিচাৰে? মইতো একেবাৰে নিবিচাৰোঁ। এইটো আপোনাৰ দৰে যিটো হৈছে এতিয়া অন্যও যাতে নহয় এনেকুৱা অৱস্থা আমি মই কামনা কৰোঁ। যা আপোনাৰ দৰে ঘটনাটো ইয়াত বহুতখিনি হয়তো ঘটিছে চাগে এইখন গাঁৱত হৈছে, এইখিনি মানুহৰ ওচৰ তেনেকুৱা আনৰো হৈছে ন, মাটি মানে কিছুমানক বিকিছে এইখিনিত, হয় আৰু মাতা মাইকী এহালটো পলাই গুচি গ'ল ঘৰৰ পৰা, গোটত পইচা দিব নোৱাৰি। আচ্ছা, শুনিবলৈ পাইছোঁ। অঁ, নামকেইটা জানে নেকি? নাম কি প্ৰবীণ কি লিখে জানো, হেৰি তেওঁলোকে গোটত পইচা দিব নোৱাৰি গুচি গৈছে ন। আপোনাৰ ইয়াত এয়া যে আপোনালোকে এয়া কাপোৰ কানি কিবা ইয়াতে মেলি থৈছে, এইখিনি কি হয় আপোনাৰ ল'ৰা ছোৱালীৰ এইখিনি বিকিবলৈ মেলি থৈছে নে কি? এয়া মানে আপোনাৰ ঘৰটো ভাঙি বিকি দিলোঁ নাই, টিং চিং টিং চিং সকলো বিকিলে, বিকি দিয়াৰ কাৰণে এইবোৰ তিতি থাকিলে বৰষুণত। আপোনাৰ বৰষুণত এইবোৰ কাপোৰ তিতি থাকিলে এতিয়া এইবোৰ টোপোলা বান্ধিবলৈ যোৰহাটলৈকে লৈ যাওঁ। হয়, ল'ৰাকেইটা তাতে আছে আৰু পঢ়া শুনাটো নাই। আৰু আপোনাৰ এতিয়া ঘৰৰ পৰিত্যক্ত বস্তু বুলিবলৈ এইখিনি আছেগৈ আৰু? এয়া আছে, তাকে টুকুৰা ইটাকেইটাও আছে, এইকেইটাকে বিকি দিম বুলি ভাবিছোঁ, পইচাই নাই আৰু। এই টুকুৰা ইটাকেইটাও আপুনি এতিয়া বিকিবলৈ মানে যোজা চলাই আছে? কিমান দাম কৈছে এইকেইটা এনেই আমাক জনাওকচোন। মই এতিয়া চপোৱাত আপোনাৰ দুটকাকৈ বিচাৰিছোঁ। হয়, এজন মানুহে কৈ থৈ গৈছে মই আহিম নিমহি বোলে, পঞ্চাছ চপোৱা ইটা আছে, টকা এশ পালে মই গোটলৈ কিবা এটা হ'ব বুলি ভাবি আছোঁ। এতিয়া আপুনি গোটত সপ্তাহত কিমান টকাকৈ দিব লাগে? সপ্তাহত মোৰ আপোনাৰ 1500 আপোনাৰ 80 টকা দিব লাগে, 1580 টকা দিব লাগে। এতিয়া আপোনাৰ ইয়াৰ তেনেকৈ ঘৰৰ এইখিনি বাউণ্ডেৰী যিখিনি আছে ইয়াত জেওৰা আছিলে চাগে, এতিয়া এইবিলাক হেৰি ঘৰৰ বেৰাবিলাক লগাই থৈছে নেকি? উপায় নাই আৰু, এই জেওৰা ভাঙি চূৰ্ম হৈ গ'ল, এতিয়া সেইবোৰ জেওৰাবোৰ ঘৰৰ বেৰকৈ লগাই থৈছোঁ। আৰু বাকীবোৰ বস্তু কিমান কিমান দামত বিকিলে কওকচোন? এইবোৰ উপায় নাই, ঢেঁকীও বিকিলে বুলি আমি শুনিছোঁ, ঢেঁকীটো 700 টকাত বিকিলোঁ, ঢেঁকী 700 টকাত বিকিলে। আৰু আপোনাৰ টিভি চিভি কিবা আছিলে নেকি? টিভি আছিলে, বিকি দিয়া হ'ল। টিভি কিমান টকাত? টিভি কি টিভি আছিলে? এলজি টিভি। টিভি 1500 টকাত বিকিবলগীয়া হৈছে। আৰু আপোনাৰ মোবাইল আছিলে নেকি? মোবাইলটোতো আগতে দিছোঁ, বহুত দিনৰ আগত, আজি 8-10 বছৰ আগতে দিছোঁ। আচ্ছা আচ্ছা, সেইটো গোটত লাগিয়ে বিকিবলগীয়া হ'লনে? নাই নাই, গোটতে তেনেকৈ 500-600 তেনেকুৱা তেনেকৈ বিকিবলগীয়া হৈছে। আপুনি বহুতখিনি মানে আপোনাৰ ঘৰৰ বস্তু বহুত সস্তাত দি দিবলগীয়া হ'ল? দি দিবলগীয়া হ'ল। এই দৰ্জাখনো বিক্ৰী হৈছে ন? এখন বিকি দিলোঁ আৰু, উপায় নাই। এখন ঘৰৰ দৰ্জা আছিলে, ঘৰৰ দৰ্জা কিমানত বিকিলে? 800 টকাত বিকিলোঁ। 800 টকাত বিকিছে, গোটত দিবলগীয়া হৈছে পইচা। এই বাসিন্দা হয়, আপোনাৰ নামটো জনাব? মোৰ নাম মহম্মদ ৱাহিদুৰ ৰহমান। আমি এখেতৰ ঘৰটো আমি দেখিছোঁ, এখেতৰ ঘৰটো গোটত লাগি সমগ্ৰ তেওঁৰ ঘৰ বিক্ৰী কৰিবলগীয়া হৈছে, বাকীখিনি সামগ্ৰী বিকিবলগীয়া হৈছে। কওকচোন আপুনি কি ক'ব বিচাৰিব? এনেই আমি ওচৰ চুবুৰীয়া ল'ৰা হিচাপে কেতিয়াবা সোধোঁ এইবোৰ কি কৰিছা, বোলে নহয় গোটত পইচা দিব লাগে, তাৰপৰা কেতিয়াবা টিং বিক্ৰী কৰে, কেতিয়াবা ধৰক এনেকুৱা আগতে টিভি বিকিছে, ক'ৰবাত ঢেঁকী বিকিছে, তাৰপৰা এই ল'ৰা ছোৱালী টেবুল বিছনা এনেকুৱাবোৰ কিছুমান বস্তু বিক্ৰী কৰিছে, তাক সোধোঁ কেলৈ কৰিছা এইবোৰ, বোলে গোটত দিবৰ কাৰণে কৰিছোঁ। বোলো তোমাৰতো এতিয়া ল'ৰা ছোৱালী পঢ়া হেৰি আছে, তুমি ঘৰৰ টিং চিংবোৰ কেলৈ খুলিছা? নাই গোটত দিব লাগিব, নহ'লেতো উপায় নাই বুলি এইবোৰকে দিছোঁ। তাৰপৰা সুধিলোঁ মাটি বাৰী কি হ'ল, মাটি বাৰীও বোলে মোৰ শেষ। তেনেকৈ আৰু কিছুমান স্থানীয় মানুহ তেনেকৈ প্ৰবীণ কুমি, তেওঁৰ কাষতে আৰু এজন আছে, সেই তেনেকৈ গোটেই মাটি দি সেইজনো আজি দেখিছোঁ দুইজনেও ইয়াৰ পৰা নিৰুদ্দেশ হ'লগৈ নাই আৰু। মানে এনেকুৱা ধৰক এনেকুৱা ধৰণৰ ব্যক্তি এইটো অঞ্চলত আৰু কেইবাজনো আছে? বহুত আছে, বহুত আছে, আপুনি যদি তাৰ কোনোবা তদন্ত কৰা যায় নহয় বহুত ব্যক্তি পাব। কি ক'ব আপুনি, কি ক'ব যে এই গোটেই মানুহখিনি সঁচাকৈ উপকাৰ কৰিছে নে অপকাৰ কৰিছে? মোৰ মতে অপকাৰহে হৈছে, উপকাৰ হোৱা নাই। কাৰণ এইজন ৰাজীৱ দাসৰ কথাই ক'বলৈ গৈছোঁ, আগতে বেপাৰ এখন কৰি বা এনেকৈ কৰি যিকোনো হাজিৰা চাজিয়াই কৰিছিলে, তেওঁ বহুত ভাল ধৰণে চলিছিলে আমি দেখাত। ধৰক এইটো অৱস্থা নাছিলে বা ৰাজীৱ দাসে নিজেও কিছুমান ধৰক হেৰি চেৰি কৰি বনাই মেলি লৈছিলে ভালকৈ। এতিয়া কিন্তু ৰাজীৱ দাসে আগতে বাইকো চলাইছিল, এতিয়া দেখিছোঁ চাইকেল এখনো ৰাজীৱ দাসৰ নাই বৰ্তমান। আৰু তেওঁ শিক্ষিত বুলিও আমি জানো, শিক্ষিত ল'ৰাই। গতিকে এয়া আছিল গোটৰ কবলত সোমাই ঘৰৰ সকলো সা সামগ্ৰী বিক্ৰী কৰি এতিয়া দিক বিদিক হেৰুৱাই পেলোৱা এগৰাকী অসহায় যুৱকৰ কৰুণ কাহিনী। যিহেতু এনে গোটসমূহৰ ঋণ পৰিশোধ কৰিব নোৱাৰি ইতিমধ্যে বহুকেইটা দৰিদ্ৰ পৰিয়ালৰ লোকে আত্মহত্যা কৰাৰ ঘটনা সংবাদ মাধ্যমত প্ৰকাশ পাই আহিছে।
তৎসত্ত্বেও কিন্তু এই গোটসমূহৰ ওপৰত কোনো ধৰণৰ নাকি লগোৱাৰ ব্যৱস্থা কৰা নাই অসম চৰকাৰে। এই সন্দৰ্ভত আপোনাৰ কি মতামত হ'ব সেয়া নিশ্চয়কৈ আমাৰ কমেণ্ট বক্সত জনাওক বুলি আশা থাকিল। যিহেতু এনেধৰণৰ আন বহুকেইটা ঘটনা অঞ্চলটোত ঘটিছে বুলি আমি জানিব পাৰিছোঁ, গতিকে পৰৱৰ্তী প্ৰতিবেদনত সেইসমূহো আমি আপোনালোকৰ আগত দাঙি ধৰিবলৈ নিশ্চয়কৈ চেষ্টা কৰিম। সেয়ে অনুগ্ৰহ কৰি সংযোগ হৈ থাকিব আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল ছ'চিয়েল মিডিয়া জাৰ্ণেলিজিমত।